মোক বিশ্বাস আপোনালোকে কৰিব টান পাইছিলে আৰু আজি মই দ্বিতীয় ভৱিষ্যতবাণী কৰিছো দুই হাজাৰ ঊনত্ৰিশ চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰদ্যুৎ বৰদলৈও কংগ্ৰেছ দল ত্যাগ কৰিব অহাকালি গধূলি মই কোনোবা এটা সময়ত ভূপেন বৰাৰ ঘৰলৈকে যাম দুখৰ সময়ত কাৰণ বাইশ তেইছ বছৰ মোৰ মনত আছে ভূপেন বৰা আৰু মই প্ৰায় একে সময়তে এদিনৰ আগপিজ হ'ব কংগ্ৰেছ দলত যোগদান কৰিছিলোঁ মই কটন কলেজৰ জেনেৰেল চেক্ৰেটেৰী আছিল তেওঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ জেনেৰেল চেক্ৰেটেৰী আছিল মই বাইছ বছৰত এৰিলোঁ তেওঁ অলপ দিন আৰু লাষ্টিং কৰিলে কালি মই গধূলি তেওঁৰ ঘৰত যাম আৰু ভৱিষ্যত ৰাজনীতি তেওঁ মনত কি ভাবিছে বা কি কৰিব খুজিছে মই খবৰ ল'ম বৰ্তমানলৈকে বিজেপি দলৰ লগত তেওঁ কোনো যোগাযোগ কৰা নাই হয়তো কিছুমানে পদত্যাগ কৰাৰ পিছত অলপ স্পেচো ৰাখি থৈ দিয়ে বৰ্তমানলৈকে মোৰ লগত প্ৰত্যক্ষ পৰোক্ষভাৱে যোগাযোগ নাই কিন্তু মই যাৰ থ্ৰ দি খবৰ দিব পাৰোঁ মই খবৰ দিছোঁ যে অহাকালি গধূলি তেওঁৰ ঘৰত মই এপাক যাম বুলি বিজেপি লৈ বিজেপি লৈ আহিম বুলি কলে মোৰতো আজি কোৱাটো নহয় মই বাজপেয়ী ভৱনৰ তলতে কৈছিলো যে ভূপেন বৰাৰ কাৰণে বিজেপি